সঁচাকৈয়ে বৰ্তমান এক উল্লাসিত পৰিৱেশ ইয়াত বিৰাজ কৰিছে আৰু সকলোৱে বৰ্তমান যিটো ফলাফল সেই ফলাফলক লৈ সকলো আশাবাদী আৰু প্ৰথম যিটো ট্ৰেণ্ড আহিছে ট্ৰেণ্ড অহাৰ লগে লগে সকলো উল্লাসিত হৈ পৰিছে। ৰাজকুমাৰ শৰ্মা ডাঙৰীয়া কি ক'ব, অলপ আগতে নচা দেখিছোঁ তেওঁলোকে, এইটো আমাৰ বিজেপিৰ কাৰণে যে আমি আগৰ পৰা কৈ আছোঁ এবাৰ আমি চৰকাৰ বনাম বুলি আমাৰ কৰ্মীৰ কাৰণে বিৰাট ভাল দিন। আজি আমি যে এক্সাম পৰীক্ষা দিয়াৰ পিছত যি ৰিজাল্ট পাইছোঁ এইটো ৰিজাল্টটো আমি পালোঁ যি আৰু যি চাই আছোঁ আমাক খুব খুশি, আমার কর্মী বিরাট ভাল পাইছে প্রফুল্লিত খবর। সকলকে নচা দেখিছো এতিয়া সকলো আকো অলপ আগতে নচা দেখিলো সকলকে নাচিব লাগে। এই জয় রাইজর জয়, এয়া গণতন্ত্রের জয় রাইজর জয়, আর এয়া রাইজে যে বিচারিছিল আজি সেয়াই হয়েছে রাইজর বৃহৎ জয়। আকো এবার মোদী সরকার, বারবার মোদী সরকার। ৰাজু ৰাজু আপুনি ককাইদেউ শীৰ্ষক যি অনুষ্ঠান আপুনি লৈ গৈছিল ৰাইজৰ মাজলৈ আৰু এই অনুষ্ঠানত আপোনাক কেতিয়াবা আপুনি নিজাববীয়াকৈ কিছুমান পোষ্টো কৰিছিল, কাৰণ প্ৰত্যেকজন সাংবাদিকৰ নিজৰ নিজৰ এটা পাৰ্চেপশ্যন থাকে। অঁ ৰাজুৱে পোষ্ট কিছুমান কৰে আৰু ৰাজু পোষ্টবিলাকত বিভিন্নজনে তেওঁক সমালোচনা কৰে, তেতিয়া তেওঁ কৈছিল মই এজন সাংবাদিক যিটো সত্য দেখিছোঁ সেইটোহে লিখিছোঁ, মই বিজেপিৰ সমৰ্থক নহয়, মই গেৰুৱা বসনো পিন্ধা নাই, মই কংগ্ৰেছৰো সমৰ্থক নহয়, কিন্তু মই যিটো সত্য দেখিছোঁ সেইটো লিখিছোঁ। ৰাজুক সেই সময়ত কিছুমানে কৈছিল, এতিয়া ৰাজু দেখিছোঁ এজন ভাল ৰাজনৈতিক বিশ্লেষকে হৈছেগৈ। ৰাজু আছে আছে হয় সঁচাকৈ ৰাজদ্বি পাইলুং বৰুৱা, মই যি সূক্ষ্ম বিশ্লেষণ কৰিছিলোঁ আৰু মানুহৰ মাজলৈ গৈছিলোঁ সেইটো এটা কথা যে মই তাত লোকেল যিখিনি ৰিপৰ্টাৰ আমাৰ সেই ৰিপৰ্টাৰো মই কোনো ধৰণৰ সহায় লোৱা নাছিলোঁ আৰু তেনেকৈয়ে মই প্ৰতিটো সমষ্টিত মই গৈ যিখিনি মই পাইছিলোঁ সঁচা মানুহৰ মাজতে গৈ আৰু সেই মানুহখিনিয়ে যিটো কথা কৈছিলে সেইখিনি আমি পোনপটীয়াভাৱে সকলোৰে মাজলৈ লৈ গৈছিলোঁ আৰু তাৰপৰাই মই তেনেধৰণৰ পোষ্ট দিছিলোঁ আৰু তেতিয়াই মই এটা কথা জানিছিলোঁ যে বিজেপিৰ মোদী যিটো ৱেব মানুহে বহুতে কৈছিলে যে মোদী ৱেব নাই বুলি কিন্তু ৰাজু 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 শ্যামকানু মহন্তই এটা প্ৰশ্ন কৰিব আপোনাক। ৰাজু শ্যামকানু মহন্তই কিবা এটা সুধিব আপোনাক, আপুনি শুনিছেনে? ৰাজু প্ৰথমতে তোমাৰ ফোনটো মই চাই আছিলোঁ, অতি সুন্দৰ তোমাৰ কথা মতে হৈছে বা যিহেতু গ্ৰাউণ্ডত গৈ তুমি ফিডবেক দিছিলা আমি এইটো ফ'ল' কৰি আছিলোঁ। কৰিমগঞ্জত কি হ'ব, তোমাৰ তোমাৰ ফিডবেক কি কৰিমগঞ্জত কি হ'ব? কৰিমগঞ্জত তাক মই যিটো দেখিছিলোঁ তাত যে কংগ্ৰেছৰ স্বৰূপ আছে ভোট নাপাব বুলি সকলোৱে কৈছিলে কিন্তু মোৰ মতে তাত স্বৰূপ আছে কিছু ভোট পাব যাৰ বাবে আৰু বাগান তাত বাগান এবাৰ ফেক্টৰ হ'ব আৰু সেই বাগান ভোট আৰু হিন্দু বাগানীৰ ভোটেৰে বিজেপিৰ যিগৰাকী প্ৰাৰ্থী আছে বিজেপি প্ৰাৰ্থীগৰাকী তাৰ পৰা জয়ী হয়। ৰাজু ৰাজু ৰাজুৰ অসম তেওঁ নিজাববীয়া সমীক্ষা, ৰাজুৰ আক্ষেপো আছিল কিছু বাৰু সেইখিনি বেলেগ কথা। তাৰমানে মানে ৰাজুৱে এইটো ক'ব খুজিছে যে বয়সত মই বাকী বহুততকৈ অনভিজ্ঞ হ'ব পাৰোঁ বা কম হ'ব পাৰোঁ বয়সত, কিন্তু অভিজ্ঞতাই তেওঁ কিছুমান কথা শিকাইছে সেইখিনি প্ৰগ্ৰেমটো। আৰু আটাইতকৈ ডাঙৰ কথা আমাৰ সাংবাদিকসকলৰ কথা এটা মই কওঁ যে যি ৰাজু হওক বা ঠায়ে ঠায়ে চক্ৰপাণীও গৈছিল এই দুৰ্ঘটনাটো হোৱাৰ আগে আগে, কিন্তু ৰাজু যেতিয়া গৈছিল এটা কথা ৰাজুৱে তাৰ স্থানীয় সংবাদদাতাসকলক লগত লৈ ফুৰা নাছিল। ৰাজু কেতিয়াবা মন গ'ল কোনোবা এখন চাহৰ দোকানত সোমাইছিল, ক'ৰবাত মন গ'ল কোনোবা গাড়ী চালকক লৈ কথা পাতিছিল, কোনোবা ৰিক্সা এখনতে উঠি গৈছিল, অ'টো এখনতে উঠি গৈছিল, এনেধৰণৰ সমীক্ষা এটা চলিছিল। আৰু সেই সমীক্ষাত ৰাজুক মই যিটো মন কৰিলোঁ যে ৰাজু বয়সত আমাতকৈ কনিষ্ঠ হ'লেও কিন্তু ৰাজুৱে খুব সুন্দৰভাৱে এটা নিজৰ বিশ্লেষণ আগবঢ়ায়।